নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এইবাৰ ৰাজকন্যাৰ বাবে বিপদত পৰিছে হোটেল ভিভান্তা। হোটেল ভিভান্তালৈ কাৰণ দৰ্শোৱাৰ জাননী দিছে প্ৰশাসনে। এই মুহূৰ্তত খবৰ জনাই আছোঁ, নৈশ পাৰ্টি কিমান সময়লৈকে চলিছিল, পাৰ্টিত কোন কোন আছিল, সকলো কাৰণ দৰ্শাব লাগিব ভিভান্তাই। এইবাৰ জি এন আৰ চিৰ পাছত ৰাজকন্যাৰ বাবে বিপদত পৰিছে হোটেল ভিভান্তা। হোটেল ভিভান্তালৈ কাৰণ দৰ্শোৱাৰ জাননী দিয়া হৈছে, 24 ঘণ্টাৰ ভিতৰত উত্তৰ দিব লাগিব ভিভান্তাই। আৰু নিশা কিমান সময়লৈকে চলিছিল পাৰ্টি, নৈশ পাৰ্টি কিমান সময়লৈকে চলিছিল, সেই সকলো উত্তৰ দিব লাগিব। ইতিমধ্যে যিহেতু CCTV ফুটেজ সংগ্ৰহ কৰা হৈছে, পাৰ্টিত কোন কোন আছিল সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব হোটেল ভিভান্তাই। আৰু দেখিবলৈ পোৱা গৈছে জি এন আৰ চিৰ পাছত ৰাজকন্যাৰ বাবে তদন্তৰ আওতালৈ আহিছে হোটেল ভিভান্তা। কভিডৰ নীতি নিয়ম ভংগ কৰি চলিছিল নেকি পাৰ্টি, আৰু যিহেতু তদন্তৰ আওতালৈ ভিভান্তা, ইতিমধ্যে জি এন আৰ চিৰ পিছত তদন্তৰ আওতালৈ ভিভান্তা আহিছে, তাৰ সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব প্ৰশাসনে। ইতিমধ্যে যিহেতু কাৰণ দৰ্শোৱাৰ জাননী দিছে, কালিৰ দিনটোত এক বিশেষ জাননী প্ৰেৰণ কৰা হৈছিল হোটেল ভিভান্তাৰ পৰা নৈশ পাৰ্টিৰ সকলো CCTV ফুটেজ সংগ্ৰহ কৰা হৈছিল। আৰু ইয়াৰ পাছতেই দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত হোটেল ভিভান্তালৈ কাৰণ দৰ্শোৱাৰ জাননী দিছে প্ৰশাসনে। 24 ঘণ্টা সময়সীমা বান্ধি দিয়া হৈছে, 24 ঘণ্টাৰ ভিতৰত উত্তৰ দিব লাগিব ভিভান্তাই। আৰু ৰাজকন্যাৰ পাছত যিহেতু বিপদত পৰা পৰিলক্ষিত হৈছিল জি এন আৰ চি, উত্তৰ দিবলগীয়া হৈছিল জি এন আৰ চি হাস্পতালে, কিয়নো কোনো অসুস্থতা নোহোৱাকৈ ৰাজকন্যাক আই চিউত ভৰ্তি কৰাৰ অভিযোগ উত্থাপিত হৈছিল। আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে জি এন আৰ চিৰ পাছত তদন্তৰ আওতালৈ আহিছে হোটেল ভিভান্তা, কিয়নো সেই নিশা হোটেল ভিভান্তাত চলিছিল নৈশ পাৰ্টি। সেই নৈশ পাৰ্টিত কোন কোন উপস্থিত আছিল সেই উত্তৰ দিব লাগিব, আৰু লগতে কিমান সময়লৈকে চলিছিল পাৰ্টি। যিহেতু কভিডৰ নীতি নিয়ম অনুসৰি 9 বজাত দোকান পোহাৰ সকলো বন্ধৰ নিৰ্দেশ দিয়া হৈছিল, 10 বজাৰ পাছত নৈশ কাৰ্ফিউ আৰম্ভ হয়। গতিকে কভিডৰ নীতি নিয়ম ভংগ কৰি পাৰ্টি চলিছিল নেকি, সকলো প্ৰশ্নৰ উত্তৰ দিব লাগিব। ইতিমধ্যে তদন্তৰ আওতালৈ আহিছে হোটেল ভিভান্তা, 24 ঘণ্টাৰ ভিতৰত কাৰণ দৰ্শাব লাগিব হোটেল ভিভান্তা। ইতিমধ্যে 24 ঘণ্টা সময় বান্ধি দিয়া হৈছে, 24 ঘণ্টাৰ ভিতৰত সকলো উত্তৰ ভিভান্তাই দিব লাগিব প্ৰশাসনক, যিহেতু প্ৰশাসনৰ তৰফৰ পৰা হোটেল ভিভান্তালৈ কাৰণ দৰ্শোৱাৰ জাননী দিছে। এইবাৰ হোটেল ভিভান্তা বিপদত পৰা পৰিলক্ষিত হৈছে, ৰাজকন্যাৰ বাবে এইবাৰ উত্তৰ দিব লাগিব হোটেল ভিভান্তাই, কিয়নো নৈশ পাৰ্টিৰ পাছত যি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পাছতেই জি এন আৰ চি হস্পিটাললৈ প্ৰশ্ন উত্থাপিত হৈছিল ৰাজকন্যাৰ বাবে। আৰু ইয়াৰ পাছতেই দেখিবলৈ পোৱা গৈছে হোটেল ভিভান্তাত যিহেতু সেই নিশা নৈশ পাৰ্টি চলিছিল, গতিকে সেই নৈশ পাৰ্টিত কোন কোন উপস্থিত আছিল আৰু কিমান সময়লৈকে পাৰ্টি চলিছিল, সকলো প্ৰশ্নৰ ইতিমধ্যে উত্তৰ বিচাৰিছে প্ৰশাসনে ভিভান্তাৰ পৰা। আৰু যাৰ বাবে কাৰণ দৰ্শোৱাৰ এক জাননী প্ৰেৰণ কৰা হৈছে, 24 ঘণ্টা সময়সীমা বান্ধি দিয়া হৈছে, 24 ঘণ্টাৰ ভিতৰত নৈশ পাৰ্টিৰ সকলো উত্তৰ দিব লাগিব ভিভান্তাই।